I have your attention, please? Train number 15770, Lumdi, Aliputwar Junction, Intercity Express, from Lumdi via Guwahati, Railway to Aliputwar Junction, is arriving on platform number 3. Kripaya Gandhiji. কৰা হয় ইংলিছ হিন্দী আৰু অসমীয়া কিন্তু দুমাহৰ পৰা আমাৰ অসমীয়া ভাষা যিটো আছে ইয়াত নাইকিয়া কৰি দিয়া হৈছে নিলম একেবাৰে মানে এনাউন্সমেণ্টটো বন্ধ কৰি দিয়া গৈছিলে মানে ঘোষণা ঘোষণা নকৰা হৈ গৈছে বন্ধ খালি ইংলিছ আৰু হিন্দীত কৰা হৈছে আমি ইণ্ডিভিজুৱেলি ইয়াত যিমানসকল ষ্টুডেণ্ট আছে বা আমাৰ লগৰ আছে বা ইয়াত যিখিনি পাব্লিক আছে নাগৰিক যিখিনি আছে আহি পেলাই ইয়াত কমপ্লেইন দিলে কয় কি ইয়াত আমাৰ ছিষ্টেমৰ প্ৰব্লেম বা কিছুমানে কয় কি ইয়াৰ পৰা উঠাই দিয়া গৈছে গোটেইখিনি তে ওপৰসকলৰ লগত কথা পাতিব বুলি কয় আমি বহুতবাৰ কমপ্লেইন দিছোঁ কিন্তু তেখেতসকলে একো ইয়াত ব্যৱস্থা নলয় বা একো এটা ষ্টেপ নলয় তাৰপিছত আপোনাৰ আজি ইয়াত আমি উপস্থিত হৈ পেলাই গোটেইখিনি কথা বিষয়টো এনেকৈ আহিছিলে যে আমাৰ ভাষাটো ইয়াত কিহৰ কাৰণে নাইকিয়া কৰা হৈছে তেখেতসকলে কৈছে ইয়াত যিটো টেকনিকেল প্ৰব্লেম হয় টেকনিকেল প্ৰব্লেমৰ কাৰণে ইয়াত মেনু মানে টেকনিকেলত যিটো আমাৰ ভাষা ইয়াত ইনক্লুড থাকে ইংলিছ হিন্দী আৰু অসমীয়া লোকেল লেংগুৱেজ কাৰণে ইয়াত আপোনাৰ নতুনকৈ ইয়াত ছফ্টৱেৰটো আপডেট হোৱা নাই বুলি কৈছে সেইকাৰণে অসমীয়াটো বাদ দিয়া হৈছে বা বন্ধ কৰা হৈছে কিন্তু ইয়াত দেখা পাওঁ মতে চেণ্ট্ৰেলৰ কাম চলি আছে আপোনাৰ যিমান ষ্টেচন যোৱা আছে গুৱাহাটীৰ পৰা এইপিনে আপোনাৰ লাষ্ট শিলচৰ কৰিমগঞ্জলৈকে তাত সকলোতে আপোনাৰ অসমীয়াত আপোনাৰ যিটো এনাউন্সমেণ্ট দিয়া সেইটো দিয়া হয় আৰু ইয়াত আপোনাৰ এনাউন্সমেণ্টটো নিদিয়াৰ কাৰণে ইয়াত বহুতসকলে হিন্দী বা ইংলিছ বুজি নাপাব পাৰে বা বুজি নাপায়ো তেখেতলৈ সেই প্ৰব্লেমটোৰ কাৰণে আমি ইয়াত আহি পেলাই যেতিয়া ছুপাৰিণ্টেণ্ট ডাঙৰীয়া যিসকল ইঞ্চপেক্টৰ আছে তেখেতসকলক ক'লোঁ কোৱাৰ পিছত তেখেতলৈ সেই একে কথাই কয় টেকনিকেল প্ৰব্লেম টাইম লাগিব সেইকাৰণে আজি আমাৰ দুমাহ হৈ গ'ল যোৱা দুমাহ হ'ব দুমাহতকৈ বেছি হ'ল কিন্তু ধৰাভাৱে দুমাহ হৈ গ'ল সময় সূচনা যোনটো থাকে তাত খালি ইংলিছ আৰু হিন্দী ইয়াত লিখা হয় অসমীয়াটো ইয়াত আঁতৰা দিয়া গৈছে আৰু যোনটো ঘোষণা কৰা হয় মানে আপোনাৰ ট্ৰেইন অহাৰ সেইটো আপোনাৰ ইংলিছ আৰু হিন্দীত কৰা আছে অসমীয়াটো একেবাৰে আঁতৰা দিয়া গৈছে তেখেতসকলে কৈছে টেকনিকেল প্ৰব্লেম বুলি এনেকুৱা আমি ভাবোঁ কিন্তু তেখেতসকলে সেই কাৰণত আমি সুধিব হওঁতে ক'লে কি টেকনিকেল ছেম আজি ছেম ইছ্যু দিছে যে টেকনিকেল প্ৰব্লেমৰ কাৰণে ইয়াত হেৰি হৈছে তোমাৰ ধৰি এনেকৈ একেই কথা ক'বলৈ আহিছে আমি ইয়াত কোনোবা ইণ্ডিভিজুৱেলি ক'ব আহে কোনোবা পাব্লিক ৱাইজ ক'ব আহে কোনোবা সংগঠন হিচাপে ক'বলৈ আহে আমাক কোনো ৰেছপঞ্চ দিয়া নাছিলে সেইকাৰণে আজি আমাক সদৌ অসম ছাত্ৰ সন্থাৰ যিমানখিনি ষ্টুডেণ্ট আছে আৰু লগতে আমাৰ নেপালী এছ'চিয়েশ্যনো আছে মণিপুৰ এছ'চিয়েশ্যনো আছে গোটেইখিনি আহি পেলাই কথাখিনি পাতিছোঁ আমি এসপ্তাহ টাইম দিছোঁ ইয়াত টেকনিকেলি গোটেইখিনি ঠিক কৰিবৰ কাৰণে আৰু টেকনিকেলি যদি নহয় তে মেনুৱেলি এজন আমাৰ ইয়াত অসমীয়া এমপ্লয়িজ দিয়ক যোনে অসমীয়াত ঘোষণাটো কৰিব পাৰে তেখেতসকলে কৈছে ইয়াত আমাৰ লোকেল মানুহখিনি লোকেল লেংগুৱেজ ভাষা মানুহ বহুত কমি গৈছে যে সেইকাৰণে সেইকাৰণে আমাৰ অসমীয়া ভাষাটো ইয়াত অলপ কমকৈ কোৱা হয় আমি যদি লোকেল লেংগুৱেজ মানুহখিনি কমিছে বুলি আমি ইয়াত ভাষাটো নাইকিয়া কৰি দিওঁ তেনেকৈ আমাৰতো গোটেই জাতিটো আমাৰ ভাষাটো নাইকিয়া হৈ যাব হয় নিশ্চয় কিছুমান সকলোৱে হিন্দী বুজি নাপায় অসমীয়া বুজি নাপায় ইয়াত বহুতসকলৰ অসমীয়া মানুহ আছে যোনে ট্ৰেইন ভিজিট কৰিব আহিলে বেলেগ ভাষা বুজি নাপাব পাৰে বা বুজি নাপায়ো আপোনালোকে বহুত নিজৰ এইটো আপোনালোকে ৰিপৰ্টিঙো কৰিছে আমি পাইছোঁ কোৱাৰ পিছত আজি যেতিয়া আহিছোঁ ইয়াত দেখিছোঁ বহুতখিনি অৱহেলা কৰিছে আৰু ইয়াত আপোনাৰ দেখিছে যিমানখিনি পষ্টাৰ্ছ আছে শংকৰদেৱ হওক ৰবীন্দ্ৰনাথ টেগৰ হওক গোটেইখিনি ইছ্যু হিচাপে ইয়াত লগাইছে তেখেতসকলে সেই বস্তুটো লগায় কিন্তু আপোনাৰ ভাষা হিচাপে আমাক যোনটো আমাৰ অসমীয়া ভাষাটোক ইয়াত এনেকৈ অপমান কৰিছে টেকনিকেল ইছ্যু দি পেলাই আমি এসপ্তাহ টাইম দিছোঁ এসপ্তাহৰ ভিতৰত আমাৰ এইটো ক্লিয়াৰ হ'ব লাগে টেকনিকেল ইছ্যুটো আৰু যদি ইছ্যুটো ক্লিয়াৰ নহয় তেতিয়াহ'লে মেনুৱেলি ইয়াত কোনোবা এমপ্লয়িজ বহক যোনে অসমীয়া ভাষা ইয়াত কথা ক'ব পাৰে আৰু যদি এসপ্তাহৰ ভিতৰত নলয় তেতিয়াহ'লে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ পৰা আৰু যিমান সংগঠন আছে তাৰ আমাৰ আমাৰ ছাইডৰ পৰা আমি নিজে আমি ষ্টেপ ল'বলৈ আমি বাধ্য হ'ম May I have your attention, please? Train number 12515, Trivandrum, Silchar Express from Trivandrum Central via Lumdi, Badarpur to Silchar is arriving on platform number 2. Kripaya dhyan dijiye. Lumdi, Badarpur ke raste Trivandrum Central se aane wali Silchar ko pahunchne wali गाड़ी संख्या 1-2-5-1-5 त्रिवांद्रम सिलचर एक्सप्रेस प्लेटफॉर्म नंबर 2 पर आ रही है मे आई हैव योर अटेंशन प्लीज ट्रेन नंबर 12515 त्रिवांद्रम सिलचर एक्सप्रेस फ्रॉम त्रिवेंद्रम सेंट्रल वाया लमडिंग बदरपुर टू सिलचर इज अराइविंग ऑन प्लेटफॉर्म नंबर 2
লাগে সেইটো আমাক দিয়ক। মানে দুদিনৰ আগত এজন মানুহ পাইছোঁ, তেখেতে এখন ট্ৰেইন মিছ কৰি দিছে, তেখেতে বুজি নাপায়, বুঢ়া বৃদ্ধ বয়স, কমে 65 বছৰ বয়স হ'ব, তেখেতে বুজি নাপায়। এতিয়া তেখেতৰ সেই ট্ৰেইনখন মিছ হোৱাৰ কাৰণ অৱহেলা তেখেতলোকৰ, তো সেইটোৱে যে যোনটো নাইকিয়া হৈছে, 7 দিনৰ সময় দিছে, 7 দিনৰ সময় লৈছে, আমি 48 ঘণ্টা সময় দিছোঁ, 48 ঘণ্টাৰ ভিতৰত তেখেতলোকে কামটো কৰক, আমাৰ যিখিনি অসুবিধা হৈছে আৰু যিখিনি কোৱা হৈছে সেইখিনি কাম কৰি দেখাওক। আৰু ফটো অসম ছাত্ৰ সন্থাৰ পৰা আহিছোঁ, আৰু তাৰ বাহিৰেও বাকী সংগঠনৰ ল'ৰাখিনিৰ আপোনাৰ অধ্যক্ষ মহোদয়, ষ্টেচন মাষ্টাৰ, তেখেতে কৈছে যে ছিষ্টেম আপডেট হৈ আছে আৰু আপোনাৰ টাইম ফিক্স দিয়া নাই, কৈছে যে এসপ্তাহৰ ভিতৰত আমি কিবা এটা কৰিব, ছিষ্টেম আপডেট, তেখেতে ছিষ্টেম আপডেটলৈহে ৰখি আছে। মোৰ নিজৰ ব্যক্তিগতভাৱে ক'ব গ'লে ষড়যন্ত্ৰ চলি আছে, আৰু এনেকুৱা মানে কি, এইটো বৰ্তমান টাইম মানে বহুত আগৰ পৰা শ্ল'লি শ্ল'লি চলি আহিছে, আৰু বৰ্তমান ভৱিষ্যতলৈ ইয়াতকৈ বেয়া ৰূপ ল'বলৈ আৰু বেছিদিন নাই। অসম চৰকাৰক কি ক'ম, তেখেতলোকে জানি বুজিও প্ৰায়ভাগ চকু মুদি থকা টাইপৰে হৈ আছে। তেখেতলোকে এইটো ক'ব বিচাৰোঁ যে যোনখিনি তেখেতলোকে প্ৰচেষ্টা লৈছিলে, বহুত ভাল ভাল প্ৰচেষ্টা লৈছে, কিন্তু সময়ত কামটো কৰিব পৰা নাই। তেখেতলোকে ল'ৰাবিলাক বিচাৰক, তেনেকুৱা কৰিব পৰা মানুহ বহুত আছে, কিন্তু তেখেতলোকে যোনজনক লাগে তেনেকুৱা মানুহ বিচাৰি নলয়, মানে যাকে তাকে দি পেলাই মানে কিবা খিচুৰি টাইপ বনাই ৰাখিছে। চৰকাৰে ব্যৱস্থা ল'ব লাগে, চৰকাৰে নিজৰ ইণ্ডিভিজুৱেলি নহয়, ৰাইজৰ পৰা অলপ মত লৈ পেলাই কি হৈছে কি নহৈছে জানক, ক'ত কি প্ৰব্লেম চলি আছে, পৰিস্থিতি কেনেকুৱা, সেইটো বুজি লৈ পেলাই তেখেতলোকে নতুন ষ্টেপ ল'ব লাগে। বৰ্তমান